स्टूडियो मुझे निशा शर्मा मसलपुर एगी पंदर बसिया किशोर आत्महनन कर घटन समग्र अंचलजुरी तीव्र चांचल्य सृष्टि प्रयत निष्कृति राय मसलपुर सेंट जोवियर्स हाईस्कूल दशम श्रेणी छात्री आसिल आज पुवार भगत निज घरते चिप लत्महनर पथ बाची लिशत मृतदेह उद्धार हुआ जानवरा घटनस्थल आरक्षी उपस्थित हो बर्तमान तदंत अब्याहत राखि मसलपुर एगी मेधावी छात्र आत्महनने सृष्टि तीव्र चांचल्य बक्सा जिलार मसलपुर समीपवर्ती श्री पुरदेवर गांवर मनखा चौक गोपालम उत्तम रायर पंदर बसिया कन्या निष्कृति रय निजे रातिपुवार भगत निज गृह चिप लत्महत्यार पथ बाची लय मसलपुर सेंट जोवियर्स हाईस्कूल दशम श्रेणी अध्ययनरत अत्यंत निर्जु तथा मेधावी छात्री निष्कृतर आत्महत्यार घटन सहजभवे मानि लबा ना गांवबाशिये एतियालैके आत्महत्यार प्रकृत रहस्य जानवरा ना जद इतिम्ये आरम्भ करिसे व्यापक अनुसंधान इफाले निष्कृतिये पढ़ार अत्यधिक बुझा सहिब नारी नेतार अंतराल क्या प्रेमजनित घटना लुकाय आसे आरक्षी तदंतर पिछतहे पोहर पुनर्बार जानाइछो मसलपुर एगी मेधावी छात्री आत्महनने समग्र अंचलजुरी तीव्र चांचल्य सृष्टि बक्सा जिलार मसलपुर समीपवर्ती श्रीपुर देव गांवर मनखा चौक गोपालक उत्तम रायर पंदर बसिया कन्या निष्कृति रय आज रातिपुवा निज गृह चिप लत्महत्यार पथ बाची लय मसलपुर सेंट जोवियर्स हाईस्कूल दशम श्रेणी अध्ययनरत आसिल और अत्यंत निर्जु तथा मेधावी छात्री निष्कृति आत्महत्यार घटन किन्तु सहजे मानि लबा ना गांवबाशिये एतिया आत्महत्यार प्रकृत रहस्य जानवरा हुआ ना जद तदंत अब्याहत राखिसे इफाले निष्कृति पढ़ार अत्यधिक बुझा सहिब नारी ने तार अंतराल क्या प्रेमजनित घटना लुकाय आसे किन्तु आरक्षी तदंतर पिछतहे पोहले आहिब মানে রাতিপুৱা দেখোঁ আমি আহি মিঠক গাঁৱৰ মানুহ আহি মিঠক দেখা পালোঁ যে মানে চুইচাইড কৰি আছে খুব অমায়িক ছোৱালী আছিল আৰু সৰু ল'ৰা ছোৱালীৰ লগত ঘূৰি ফুৰা আছিল খুব এটা হেৰি নাছিল আৰু ভাল মানে হেৰি আছিল পঢ়া পাতিটো ভাল আছিল মাক দেউতাকে সেইটোৱে সম্পদ বুলি ভাবি মানে ৰাতিপুৱাই লৈ যায় ছোৱালীজনীক মানে টিউচন থাকে হেৰি থাকে এনেকৈ কৰে তাৰপিছত আহি খুব মৰ্মান্তিক আৰু মানে খুব দুখ পাইছোঁ হেৰিটো এটাই ছোৱালী আছিল এটাই ছোৱালী আছিল দেখোন খুব বেয়া লাগিছে দুখীয়া ঘৰ আছিল গোপালক তেওঁ কিবা কাৰণে গাখীৰ বেছি মিঠা খায় আৰু ঘৰ কোনো নাছিল নেকি ঘৰত আজি নাছিল ঘৈণীয়াক কথা ছোৱালীজনীৰ মাকজনে মোমায়েকৰ ঘৰত গৈছিল কি নাম ছোৱালীটো ছোৱালীজনীৰ নাম নিষ্কৃতি নিষ্কৃতি ৰয় পুলিচ আছিল ন পুলিচ আহিছে পুলিচে এনকুৱাৰী কৰি আছে এনে চাছপেক্টটো কি হয় আপোনালোকৰ সাসপেক্ট কি অখণ্ডে কি হয় অখণ্ডে নাই অখণ্ডে কোনো হেৰি নাই আৰু আমাৰ অলপ লোড পালে নেকি পঢ়া শুনাত অলপ মানে যথেষ্ট হেৰি কৰা হৈছিল তেওঁ মানে ঘটনাটো মানে ৰাতিপুৱা মাকে মোমাকো ঘৰত গৈছিল ছোৱালীটোৱে হেৰি গৈছিল দেউতাকে দোকানত চাহ গাখীৰ দিব গৈছিল গাখীৰ দিয়াৰ পিছতে তাৰমানে এই ঘটনাটো হৈছে কি পঢ়ি আছিলে ক্লাছ টেনত পঢ়াইছিল এইবাৰ ফাইনেল দিয়ে লাখন পঢ়াত কেনেকুৱা আছিলে পঢ়াত ভাল আছিল ভালে আছিল মিছনৰ চিচন জেগাৰত চিচন জেগাৰত ভালকৈ পঢ়াইছে আৰু দেউতাকে সদায় তাৰমানে বাইকত টিউচন পাতি আনি আনা নে কৰিছিল ঘূৰি আহিছে কিন্তু সেই বাহিৰা জ্ঞানটো নাই তাৰমানে পঢ়াতে পঢ়াৰ কাৰণে বোধহয় ব্যতিক্ৰম কিবা হৈছে আৰু ঘৰত কোনো নাছিলে নেকি ঘৰত কোনো নাছিল এই ঘটনাটো ঘটাৰ সময়ত কোনো ঘৰত কোনো নাছিল সন্দেহ কি হয় তাৰপৰা এনে সন্দেহ কি হয় বোলো সন্দেহ এতিয়া আমি ক'বাই নোৱাৰোঁ আৰু তাৰমানে কোনটো মই বতেও বৰদেউতা হওঁ তাৰমানে সেইকাৰণে সন্দেহ হিচাপত মই এতিয়া বেলেগটো ভাবিব নোৱাৰোঁ আৰু পুলিচ আছে ন গোপালক আছিল আৰু গাখীৰ চাখীৰ বেছি হেৰি কৰে আৰু ভেকচিন দিয়ে তাৰমানে ভেকচিন আছিল দিয়ে ঘটনাটো মানে ৰাতিপুৱা মাকে মোমা